শংকৰদেৱ অসম কবি সন্মিলনৰ মাননীয় সভাপতি সম্পাদক প্ৰমুখ্যে কবিতাপ্ৰেমী সুখীসকল আপোনালোক সকলোকে আহিনৰ এই শাৰদীয় লগ্নত নমস্কাৰ জনাইছোঁ। আজি ধেমাজি জিলা কবি সন্মিলনৰ শিশু কবিতা পাঠৰ অনুষ্ঠানৰ এশ কবিতাই পূৰ্ণতা লাভ কৰিলে। ধেমাজি জিলা কবি সন্মিলনৰ মাননীয় সভানেত্ৰী শিক্ষয়িত্ৰী কবি বন্দনা দত্ত হাজৰিকাৰ প্ৰচেষ্টাত শিশু কবিতা পাঠ অনুষ্ঠানে শদিয়াৰ পৰা ধুবুৰীলৈকে সকলোতে যেন এক কৈ প্ৰতিভাই প্ৰাণ পাই উঠিছে। জ্যেষ্ঠজনৰ কবিতা শিশু তথা অনুজসকলে পাঠ কৰি এক ৰসাল সময়ৰ চানেকি বহন কৰিছে। কবিতাৰ এই জয়যাত্ৰাত ই এক শুভ লক্ষণ। শিশুসকলৰ মৌ মিঠা মাতে যেন মত্যত সৰগৰ পাৰিজাত ফুলৰ সুবাস বিলাইছে। এই নান্দনিক প্ৰচেষ্টাত গতিশীল কৰাত ধেমাজি জিলা কবি সন্মিলনক প্ৰণাম জনাইছোঁ। আপোনালোক শ্ৰদ্ধেয় কবিসকলে কবিতা লিখি শিশুসকলক পাঠ অথবা আবৃত্তি কৰিবলৈ দি এক নতুন ইতিহাস ৰচিলে। কাৰণ জ্যেষ্ঠ কবিসকলৰ এশজনৰ কবিতাই শিশুসকলৰ এশজনে পাঠ কৰিলে, মুঠতে দুশ কবিয়ে এই অনুষ্ঠানৰ লগত জড়িত হৈ পৰিল। ই এই কবি সন্মিলনৰ কাৰণে এক ইতিহাস হৈ ৰ'ব। আজি এই শুভক্ষণত আপোনালোক সকলোকে শ্ৰদ্ধা জনাই সদৌ অসম কবি সন্মিলনৰ উত্তৰোত্তৰ উন্নতি কামনা কৰি ধেমাজি জিলা কবি সন্মিলনৰ কবিতাৰ এই জয়যাত্ৰা অক্ষুণ্ণ থকাৰ কামনা কৰি মোৰ দুআষাৰ সামৰিছোঁ।